তাক আজি এই ভিডিওটো এই উদ্দেশ্যত বনাইছোঁ, যিবিলাক আমাৰ কম পইচা উপাৰ্জন কৰা মানুহ কেনেকুৱা সমস্যা, বহুত পইচা 15,000 টকাৰ কাৰণে মোৰ গাড়ীখন ভাল কৰিব পৰা নাছিলোঁ। এইগিলা আলু ভাত খাব লাগে, খাব লাগে যিটো ধন্যবাদ নলবাৰীৰ ৰাস্তা, তাৰ দুটা মই কথা ক'ম। ফাইনেল টকা নাই এইবাৰ, এই মালটোৱে মেইন, দেখাত সৰু হ'লেও মালটোৱে মেইন। গৌতম এছামিজ ব্লগছৰ আৰু এটা নতুন ভিডিঅ'লৈ স্বাগতম। মানে মই এটা আজি এই ভিডিঅ'টো এই উদ্দেশ্যত বনাইছোঁ, যিবিলাক আমাৰ কম পইচা উপাৰ্জন কৰা মানুহ কেনেকুৱা সমস্যা, তাৰে সেই ঘটনাটো মোৰ লগত ঘটিছে, সেই গোটেই মই এই ভিডিঅ'টো প্ৰস্তুত কৰিলোঁ। কম উপাৰ্জন, কম পইচা উপাৰ্জন কৰা বুলি এই গতিকে কৈছোঁ, বহুতে কয় সৰু কাম, মই এটা সৰু কাম কৰোঁ, কামৰ সৰু বৰ নাই, কামটো কামেই, যিয়ে হওক কামটো কামেই, গতিকে উপাৰ্জনটোৰে কথা থাকে, উপাৰ্জনটো কম থাকে কিছুমানৰ, কিছুমানৰ বেছি থাকে, কিছুমানৰ সৰু সুৰা কিবা এটা ঘটনা হ'লে, সৰু সুৰা ঘটনা এটা হ'লে কিমান ক্ষতি হয়, তাকে এই ভিডিঅ'টোত আপোনালোক কম বুলি ভাবিছোঁ। এই গতিকে প্ৰস্তুত কৰিছোঁ আপোনালোকে যাতে ভিডিঅ'টো জানি, কিছুমানে হয়তো লাজত নকয়, বহুত মানুহে কয় কি কয় যি সৰু কাম এটা কৰোঁ পইচা পাতি নাই, কামৰ সৰু বৰ নাই, একদম কামৰ সৰু বৰ কোনো নিবিচাৰিব, কামত সৰু বনাই চব কাম একে, কিছুমানৰ কাম হিচাপত থাকে, কিছুমান কেনেকুৱা যাৰ পঢ়া পাতি আছে সেইখিনি মানুহৰ কামটো কামে, আৰু যিখিনি কম পইচা বেছি পইচাৰ ডিফাৰেঞ্চ থাকে সেই কামটো কাম হিচাপত লওক, চিন্তা কৰিব নালাগে। আৰু মই যোৱা এসপ্তাহ ধৰি ঘৰত বহিলোঁ, অলপ কিছুমান মানুহৰ কাৰণে অলপ পইচা হ'ব পাৰে, মোৰ কাৰণে বহুত পইচা, 15,000 টকাৰ কাৰণে মোৰ গাড়ীখন ভাল কৰিব পৰা নাছিলোঁ। অৱশ্যে লগৰ বন্ধুত্বৰ বাবে নাই, অৱশ্যে চবৰে এতিয়া বেয়া কণ্ডিশ্যন, মই কিবাকে মিলে পইচাটো যোগাৰ মোটামুটি কৰিলোঁ, এতিয়া গেৰেজত যাওঁ, গেৰেজত যাই গাড়ীখনৰ কামখিনি কৰিব চেষ্টা কৰোঁ, যাতে এসপ্তাহ বহিলে আমাৰ বহুত লছ, একদিন বহিলে আমাৰ যিটো অৱস্থা হয়, এসপ্তাহ 10 দিন বহাৰ পাছত মানুহটোৰ অৱস্থা ঠিক এনেকুৱা ভাল অৱস্থা নহয়, গতিকে গেৰেজত যাওঁ। আৰু এটা কথা কওঁ, আমাৰ যিটো ধন্যবাদ নলবাৰীৰ ৰাস্তা, তাৰে দুটা মই কথা ক'ম, সেই দুটাটো গুৰুত্ব দি শুনক, এইটো নাই ভাবিব যি এনেই কৈছে, মোৰ অভিজ্ঞতা আছে, মোৰ অভিজ্ঞতা থকা গতিকে এই কথাখিনি ক'ম, আপোনালোকে গুৰুত্ব দি দিয়ক। নকপোৱা এই দিন দিয়া দেখিছে না, এইগিলা আলু ভাত খাব লাগে, খাব লাগে, উপায় নাই আর দিয়ক, তেতিয়াহ'লে ইনকেই চলব লাগবে জীবনত কি করবো, এটা ফাইনালি আমি ভাত সাত খালো, এটা যাও নলবাৰীৰ গাড়ী বা কি হয়েছে তাকে খবরটো লও আর চাও, ভাল আজি বা হয় না নহয় আহক, যাও নলবাৰী কি ক'ব, দাদাই ক'লাক যে মোৰ লগতে নলবাৰী যাব আৰু দাদাৰ এল্টত বহি ল'লোঁ, আৰু এতিয়া নলবাৰী যাইছোঁ, এতিয়া যে মই দুটা যে কথা কওঁ বুলি কৈছিলোঁ সেই দুটাৰ কথা মোক শুনি লওক। প্ৰথম কথাটো হ'ল, মই সদায় স্কুল টাইমত গাড়ী চলাওঁ, মোটামুটি 8:30 নলবাৰীৰ পৰা ধনবালৈ আহোঁ, আহি থাকোঁতে ঠিক এনেধৰণে ৰাস্তাত ছাগলী লাগ পাওঁ, মানুহখিনিও কি সজাগ নহয়, সদায় কোনোদিনো সজাগ হোৱাৰ চেষ্টা কৰা নাই, যিটো টাইমত তাৰমানে স্কুল কলেজত যোৱা টাইম হয় সেই টাইমতে ছাগল গৰু এনেকৈ ৰাস্তাত দিবা দিয়ে, সেয়ে বিনোদ মূলতাৰে অনুৰোধ কৰিলোঁ যে এনেকৈ স্কুল টাইমটোত কমচে কম নেদব, ছাগল গৰুক বহুত ক্ষতি হয়, বৰ্তমান বহুত ভয়ংকৰ ভয়ংকৰ এক্সিডেণ্ট হৈ গৈছে এই ৰাস্তাটো, আৰু হৈয়ে থাকিব বুলি মই ভাবি আছোঁ যদি মানুহখিনি সজাগ নহয়, ইতিমধ্যে ডাঙৰ গাড়ী এইটো ৰাস্তাত বন্ধ কৰিছে, ঠিক আছে ভাল লাগিছে এইটো কথা শুনি পেলাই, কিন্তু ছেকেণ্ড টাইম তাৰ ছেকেণ্ড অপশ্যন এইটো থাকিলে, আৰু 2 নম্বৰ কথাটো যি কম খুজিছোঁ, 2 নম্বৰ কথাটো হ'ল কি, আমাৰ এই ৰাস্তাটোত বহুত দুৰ্ঘটনা হয়, দুৰ্ঘটনাৰ ফলত বহুতো প্ৰাণ গৈছে, কিন্তু আজিলৈকে এই ৰাস্তাটোত এনেকুৱা তাৰমানে খুব কম মানুহ যি এক্সিডেণ্ট হৈছে, মানুহটো কেনেকৈ মেডিকেল নিব লাগে কিবা লাগে, যিকেইটা মোৰ আগত ঘটনা ঘটিছিল মই গোটেইকেইটা কি কৈছোঁ ডাইৰেক্ট মই মেডিকেলৰ বা এনেকুৱাকৈ অলপ সহায় কৰিব চেষ্টা হৈছোঁ, কিন্তু মই ভিডিঅ' নকৰোঁ, একাংশ লোকে ভিডিঅ' কৰি থাকে কিবা কৰি থাকে, মোৰ হিচাপত মোৰ মোবাইলত মোৰ আজিলৈকে এই চেনেলটোত কোনো ধৰণৰ সেনেকুৱা ভিডিঅ' পোৱা নাই, গতিকে এই ফাইনেলি আহি গ'লে আমি লগতে দোকান ইয়াতে তেওঁ গাড়ীখন এক বেলেগ জেগাত ৰাখিছে, ইয়াতে যিহেতুকে সুৰক্ষা নহয় বুলিয়ে ভাবে সেইটোতে তাক লৈ যাওঁ, এইখন গাড়ী মোৰ কি ক'ব আৰু বেয়া দিন, এয়া গাড়ীখনৰ কণ্ডিশ্যনটো খোলাই আছে আৰু খুলিব, কি ক'ব এই গাড়ীখন দি মই খাওঁ লওঁ সকলো মোৰ পৰিয়ালটো এইখন দি চলে, গতিকে ইয়াৰ কিবা এটা হ'লেও আমি খুব অন্তৰত আঘাত পাওঁ, সেই গতিকে তাৰমানে কেনেহান ইও আমাৰ গাড়ী নহয় আমাৰ ঘৰৰ এটা সদস্য, চাওকচোন আৰু কি একফালৰ পৰা একফালে আৰম্ভ কৰি দিলে, এয়াৰ চাক একফালৰ পৰা আৰম্ভ কৰি দিলে খোলা,
এনেকে নারী ভৌ বিলাক উলিয়াব ধরেছে। নারী ভৌ একফালে মেইন টার্গেট আমার এইটো, মেইন বস্তু এইটোৰে বন্ধ হল, গতিকে পুরা খোলাত লাগি গেল। এগুলা একফালে নারী ভৌ উলিয়াব ধরলে ফাইনালি আমি এই বস্তুবিলাক উলিয়ালো, এইটো ইঞ্জিনটো উলিয়ালো, এটা দোকানলৈ লৈ যাব লাগে। ফাইনেল দোকান আহি পালো, এই মালটোৱে মেইন, দেখাত সৰু হ'লেও মালটোৱে মেইন, এই মালটোৱেদি গাড়ী চলে। গতিকে ধন্যবাদ এই ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে।